হেল্ল', আজি এটি পুনৰ নতুন ভিডিঅ' লৈ আহিছোঁ। এয়া আপোনালোকে দেখিছে এমাজনৰ পৰা অহা এক বিশেষ প্ৰডাক্ট বুলি ক'ব লাগিব। ইয়াক মই এতিয়া আনবক্সিং কৰিম, আপোনালোকে চাই থাকক কি বস্তু, কিয় আনিছোঁ, ইয়াৰ উপকাৰিতানো কি। এতিয়া মই ইয়াক আনবক্সিং কৰিম। এইটো মোৰ গোহালিটো দেখিছে, এইজনী মা। ইয়াক মই এতিয়া আনবক্সিং কৰিম। কি বস্তু আপোনাক চাব, এইটো অলপ ব্যতিক্ৰমী ভিডিঅ' হ'ব মোৰ কাৰণে। গৰুৰ বাবে কোমলযুক্ত বিচনা। গৰু দেখিছে গোহালিত আমি কংক্ৰিটৰ গোহালি বনাইছিলোঁ। গোহালিত মই অনুভৱ কৰিছোঁ যেতিয়া আমি একোখন বিচনাত শুওঁ তাত বোলে আমাৰ কোনো ধৰণৰ তলিচা দিয়া নাথাকে, তেনে ক্ষেত্ৰত আমাৰ উখোৰা মোখোৰা যদি বিচনা পাওঁ আমি কষ্ট নাপাওঁ জানো? শুবলৈ বৰ কষ্ট পায়, কঁকাল বিষায়। সেই তেনেকুৱাই গৰুৰ ক্ষেত্ৰতো তেনেকুৱা হৈছে। গৰুখিনিক অলপ আৰাম দিবলৈ, সকাহ দিবলৈ যেতিয়া গৰুৱে গোহালিটোত পকাত এনেকৈ উঠে, গোৰোহাকেইটাত বৰ কষ্ট পায়। গতিকে যদি মই এইখন দিওঁ ৰাবাৰৰ মেট, 5 বছৰলৈকে একো নহ'ব, নিশ্চয় নহ'ব। তেনে ক্ষেত্ৰত গৰুৱে যদি শুবলৈও ভাল পাব, আৰাম পাব। ইয়াত গোবৰো লাগি নধৰে, পানী মাৰি দিলে ধুনীয়াকৈ যাবগৈ। যেতিয়া এগৰাকী গৰুজনী যদি গাভীন অৱস্থাত থাকে তেতিয়া তেওঁলোকৰ স্বাস্থ্যটো বৰ ভালকৈ আমি কেয়াৰ ল'ব লগা হয়। তেনে ক্ষেত্ৰতো গৰুৰ কাৰণে এইটো কোমলযুক্ত বিচনাই সকাহ দিব আমাক, বেমাৰৰ পৰাও হাত সাৰি থাকিব। ধন্যবাদ। আপোনালোকে জানেই আমি যদি উখোৱা মোখোৱা পকাত শুওঁ বা মাটিত শুওঁ তেতিয়া আমি ইফাল সিফাল কৰি শুই থাকিব লগা হয়, একাতি সিকাতি কৰি শুবলগীয়া হয়, কঁকাল বিষ হয়, ৰাতিপুৱা উঠাৰ সময়ত বৰ কিবা লাগে শৰীৰটোৰ। ঠিক তেনেদৰে আমি যিহেতু গৰুখিনি গোহালিত বান্ধি থোৱা হয়, তেনে ক্ষেত্ৰত গৰুবোৰে ভৰিবোৰ অৱশ হৈ পৰে, তেওঁলোকৰ ভৰিবোৰ কষ্ট পায়, পকাত তেওঁলোকে উঠা বহা কৰিবলৈ কষ্ট পায়, গোৰোহাকেইটা কষ্ট পায়, ফুলি যায়, ঘাঁহ হয়, সিহঁতে উঠিবলৈ নিবিচাৰে। সেইকাৰণে আমাক এতিয়া আধুনিক যুগত বিভিন্ন ধৰণৰ সা সঁজুলি সৃষ্টি হৈছে, বনাইছে, বিজ্ঞানে বহুত দূৰ আগবাঢ়িলে। সেয়েহে মই আজি আনিলোঁ এইখন কাউ মেট, যিয়ে গৰুখিনিৰ এটা সুন্দৰ পৰিৱেশ দিব, গৰুখিনি কষ্ট নহ'ব, গৰুৱে শোৱাত উঠাত কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহ'ব। সেয়েহে এই কাউ মেটখনৰ প্ৰয়োজনীয়তা আছে বুলি মই অনুভৱ কৰিলোঁ। এইখন কাউ মেটৰ দ্বাৰা মই এতিয়া তেওঁলোকক শোৱাৰ ব্যৱস্থাটো কৰিম। এইখন কাউ মেটখন সেই গৰুজনীৰ কাৰণে পাৰি দিম, চাওঁ কেনে অনুভৱ হয়। আহক। বহুত গধুৰ কিন্তু দেই। লাট মাৰি দিওঁ যে, তোৰ ভালৰ কাৰণে আনিছোঁ। এয়া চাওক, এতিয়া মই এখনেই পাৰিছোঁ বৰ্তমান। মই ট্ৰায়েল হিচাপে আনিছোঁ এইখিনি। ইয়াৰ লাষ্টিংটোনো কেনেকুৱা চাই লওঁ প্ৰথমতে। কোৱালিটি ভালেই যেন পাইছোঁ। ইয়াৰ প্ৰাইচটোনো কিমান মই আপোনালোকক জনাইছোঁ। মই এমাজনত অৰ্ডাৰ দিছিলোঁ। ইয়াৰ প্ৰাইচ হৈছে আপোনাৰ 3500, অৰ্থাৎ 3500 টকা ল'লে। কোৱালিটি মই ভালেই পাইছোঁ, ৱেইটটো যথেষ্ট আছে, গধুৰ হয়, 50 কেজি হ'ব লাগে। লিখি থোৱা আছে নে, মই চাব লাগিব কিমান কেজি হয়। ইয়াত নিশ্চয় তেওঁলোকে শুই ভাল পাব, গৰুখিনি ভাল পাব, আৰাম হ'ব গৰুখিনিৰ কাৰণে। কাৰণ গৰুৰ পৰা আমি অকল উৎপাদন ল'লেই নহ'ব, গৰুৰ স্বাস্থ্যটোৰ কথা আমি
ভাবিব লাগিব। গৰুৰ স্বাস্থ্য থাকিলেহে তেওঁলোকৰ প্ৰডাকশ্যন ভাল হ'ব। প্ৰডাকশ্যন ভাল হ'লে কৃষকৰ উন্নতি হ'ব। স্বাস্থ্যই ব্যৱসায়িত বাণিজ্যত উন্নতি জখলা বগোৱাৰ পথ নিৰ্দেশন কৰে। গতিকে আপোনালোকেও গৰুবোৰ পুহিলেই নহয়, গৰুবোৰক এটা সুস্বাস্থ্য পৰিৱেশ দিবলৈ যত্ন কৰক। সেয়া মই এক প্ৰয়াস কৰিছোঁ, আপোনালোকক কৰক, তেতিয়া আপোনালোকে উপকৃত হ'ব।